Hello everyone, welcome back to my channel. Aru aji mo apunalokoloi loi ahiso lai hakor logot gahori mangkhor chuti. Video to hekholoke sai thakok. Iare karone mo loisu ada nohoru paste dusamus, duta medium size or pias katilua, aru sarita kesa jolokia majere eneke phali loisu, aru eta bilahi, aru eta dangor size or alu kati loisu, aru zira ada samus loisu. আৰু লৈছো মই ফ্ৰেছ লাইহাক মই হৰকে লৈছো আৰু দুভাগত এনেকে কাটি লৈছো আৰু বইল কৰি লোৱা গাহৰি মাংখ আপোনালোকে কেছাকেও দিব পাৰে এটা কেৰাহি লৈছো ইয়াতে অকমান তেল গৰম হৈ যোৱাত মই প্ৰথমতে তেজপাত এখিলা আৰু গোটা জিৰাখিনি দি দিছো গোটা জিৰাখিনি ৰংছ হোৱাৰ লগে লগে পিয়াজ কিন দিলো আৰু পিয়াজ খিনি লগতে মই সারিটা কেছা জলকিয়াও দি দিছো আৰু পিয়াজ কিনে আপুনি জিমানে ভালকে ভাজি লব মাংখ হোৱাটো জিমানে বাহিব এনেকে মই ভালদৰে ভাজি লৈছো আৰু ইয়াতে জলকিয়া চাৰিটাও দি দিম এতিয়া সকলোখিনি ভালকে ৰঙচুৱ হ'লকে ভাজিম মই এতিয়া ইয়াত আদা নহৰু পেষ্ট কিনি দি দিছো আৰু আদা নহৰু পেষ্টৰ পৰা যেতিয়া লকে কেছা গন্ধখিনি না যায় তেতিয়া লকে মই আদা নহৰু পেষ্টটো ভালকে ভাজি লম আৰু এতিয়া মই বইল কৰি থোৱা মাংখখিনি দি দিছো আৰু লগতে মই কাটি লোৱা আলু কেপিছে দি দিম মই আগতে আলু পিছিলাম ভাজি লৈছিলোঁ ফার্স্টতে কিন্তু আজি মই একেলগে দিছো মাংখৰ লগত একেলগে ভাজি লম বুলি ভাবি আৰু এতিয়া ধুনীয়াকে লৰাই দিম এতিয়া মই ইয়াত দিম নিমখ আৰু গুড়ি মছলা পাউডাৰ বিলাক আৰু গুড়ি মছলা পাউডাৰৰ ভিতৰত মই লৈছো ৰেড চিলি পাউডাৰ জিৰা পাউডাৰ মিট মছলা পাউডাৰ আৰু হালধি পাউডাৰ সকলোৰে পৰিমাণ একেটাই আধা চামুচকে লৈছো আৰু এইখিনি ভালকে মিহলাই লাহে লাহে মই ভাজি লম বইল কৰি লোৱাৰ পাছত মাংখিনি সাৱধানে ভাজিব লাগে কাৰণ বহুত সফট হৈ থাকে মাজেৰে ভাঙি যোৱা যাব পাৰে আৰু ভাঙি গলে ভাল নালাগিব সেইটো কাৰণে লাহে লাহে এনেকে লৰাই থাকিব আৰু মই ঢাকনিখন এনেকে লগাই দিছোঁ দুই তিনি মিনিটৰ কাৰণে মই ঢাকনিখন এনেকৈ লগাই দিছোঁ আৰু মাজে মাজে এনেকৈ ঢাকনিখন উঠাই পেলাই চাই লৰাই আছোঁ মাংসখিনি নহ'লে তলিত লাগি যাব পাৰে আৰু তলিত লাগিলে মছলাখিনি পুৰি গ'লে কেতিয়াবা তিতা তিতা লাগিব পাৰে এতিয়া দিছোঁ মই কাটি লোৱা কেঁচা বিলাহীখিনি আৰু এইখিনি সময়তে মই ভিডিঅ'টো অকণমান ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ নহ'লে বহুত দীঘল হৈ যায় ভিডিঅ'টো আপোনালোকেও ব'ৰ হ'ব সেইটো কাৰণে আৰু এনেকৈ মই কিছু সময় ভাজি লোৱাৰ পিছত বিলাহীখিনি গলিব ধৰিলে আৰু মাংসৰ পৰাও তেল নিগৰিব ধৰিছে যেতিয়া পৰ্কৰ পৰা তেল নিগৰে এনেকৈ তেতিয়া আপোনালোকে গম পাব যে মাংসখিনি ভালকৈ সজা হৈছে আৰু এইখিনি সময়তে আপুনি শাকটো দি দিব পাৰে আৰু মই এইখিনি সময়তে দি দিম লাই শাকখিনি কিন্তু মই লাইশাকখিনি দুটা ভাগত দিম যিহেতু মই লাইশাকৰ পৰিমাণ যথেষ্ট লৈছিলোঁ সেইটো কাৰণে মই এবাৰত লাইশাকখিনি নুজুৰিব সেইটো কাৰণে মই দুভাগত দিম চ' প্ৰথমতে এইখিনি দিছোঁ আৰু অকণমান ঢাকনি লগাই সিজাই নেক্সটত গোটেইখিনি একেলগে দি দিম এতিয়া মই ঢাকনিখন লগাই দিম ইয়াত ঢাকনিখন উঠাই চাইছোঁ ধুনীয়াকৈ সিজিব লৈছে লাই শাকখিনি আৰু এতিয়া লাহে লাহেকৈ মই শাকখিনি আৰু মাংসখিনি মিলাই দিছোঁ আৰু অকণমান জেগা উলিয়াই দিছোঁ যাতে মই নেক্সট লাই শাকখিনি দি দিব পাৰোঁ লাই শাকৰ পৰিমাণ যিমানেই হয় মই সিমানেই ভাল পাওঁ আৰু আপুনি যদি লাই শাক খাই বেছি ভাল নাপায় আপুনি পৰিমাণটো কমাই ৰাখিব পাৰে আৰু এতিয়া মই বাকী ৰোৱা গোটেইখিনি লাই শাকখিনি দি
আকৌ ঢাকনিখন লগাইছোঁ। ঢাকনিখন গুচাই এনেকৈ মাজে মাজে লৰাই থাকিব, নহ'লে মাংসখিনি তলিত লাগি যাব পাৰে। মই ভিডিঅ'টো ফাষ্ট ফৰৱাৰ্ড কৰিছোঁ। এতিয়া ঢাকনিখন লগাই মাজে মাজে উঠাই এনেকৈ চাই থাকিব। আলুখিনিও সিজিছে আৰু মাংস আৰু লাইশাকখিনিও ভালদৰে সিজিছে, ভজাও হৈ গৈছে ধুনীয়াকৈ। যদি আপোনালোকে এনে ইমানখিনিকে ড্ৰাই কৰি খাব বিচাৰে তেতিয়াহ'লে ইয়াতে গেছটো অফ কৰি থ'ব পাৰে। কিন্তু মই অলপ জুচি হ'লে ভাল পাওঁ কাৰণে আধা কাপ বা একাপৰ সমান গৰম পানী দিছোঁ। কুহুমীয়া গৰম পানী এড কৰিব, ঠাণ্ডা পানী একেবাৰে নিদিব। মই গৰম পানী ইয়াত দিছোঁ কাৰণ মই অকণমান জুচি হৈ থাকিলে ভাল পাওঁ। আৰু এনেকৈ অকণমান পানী দি ঢাকনিখন আকৌ লগাই থ'ম 2-3 মিনিটৰ কাৰণে। এতিয়া ঢাকনিখন আকৌ লগাইছোঁ মই 3 মিনিটৰ কাৰণে। 3 মিনিটৰ পিছত মই ঢাকনিখন উঠাই চাইছোঁ, মাংসখিনি ধুনীয়াকৈ উতলিব ধৰিছে আৰু পানীখিনিও অকণমান নোহোৱা হ'ব ধৰিছে। এতিয়া মই ঢাকনি নলগোৱাকৈ অকণমান সময় চাম। দেখিবলৈ বহুত ইয়াম্মি হৈছে এতিয়াৰে পৰা। এয়া চাওঁ, পানীখিনি একেবাৰে শুকাই গৈছে। এনেই অকণমান সাধাৰণ জুচি হৈ থাকিলেহে মই ভাল পাওঁ, বহুত বেছি পানীও ভাল নাপাওঁ। এতিয়া গেছটো অফ কৰিলোঁ আৰু মাংসখিনি মোৰ ৰেডি হৈ গ'ল খাবৰ কাৰণে। মাংসখিনি দেখিবলৈ যিমানে ইয়ামি হৈছে টেষ্টটো তাতকৈ বেছি ইয়ামি হৈছে। এতিয়া মই ইয়াত শেষত এড কৰিম ধনিয়া পাত, কেঁচা ধনিয়া পাত অকণমান। আপোনালোকে যে নিবিচাৰে নিদিবও পাৰে, মই ভাল পোৱা কাৰণে দিছোঁ, এইটো অপশ্যনেল হয়। আৰু চাব, মই পিছ পক দেখুৱাই আছোঁ কিমান ইয়ামি হৈছে। ইয়াত চাওক, এনেকৈ ট্ৰাই কৰক আৰু কেনেকুৱা লাগে মোক কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।